Hello. আমি গজপুলি রুব লৈছো এতিয়া যাও দিনটো বৰফুনৰ কাৰণে বতৰ বেয়া হৈ আছে খুবে এতিয়াও চিপচিপিয়া বৰফুন দি আছে আৰু হেতু কাৰণে আমি রুব পৰা নাছিলু ইমান দেৰি এতিয়া গধুলি হবলৈ হৈছে গধুলি হলে আৰু তথাপিও ৰৈ থওঁ বুলি ভাবিছো দুটা মহানিমৰ পুলি আনি থৈছো কেতিয়াবা আনি থৈছিলো কোন কোন মহানিমৰ পুলি এফালে অতৰাই থৈছে এই দুটা পুলি আনি থোৱা হৈছে এইটো এটা পুলি আৰু এইটো এটা পুলি আনি থৈ দিয়া আছে এই দুটা পুলি আজি ৰুব লাগিব আৰু মই এইটো কামত সহায় কৰিব মোৰ ভাইটি দুজন হাই দিদে কি পুলি ৰুবি কৈ দে মহানিমৰ পুলি কেইটা মহানিম পুলি ৰুবি ইমানকে হাতখন দি থাকিব নালাগে নে নেকি কি কি আমি এটা মহানিম পুলি ৰুম কোনে কোনে ৰুব নাম কৈ দে তহঁতৰ নমস্কাৰ মোৰ নাম শ্ৰী ওম নম গগৈ এতিয়া আৰু ময়ো কৈ দিছো নমস্কাৰ মোৰ নাম জীমনি ৰঞ্জা আৰু অলৰেডি বৰষুণ দি থকাৰ কাৰণে এইকেইটা পুলি টাবতে ৰোৱা হ'ল এইজোপি কিহৰ নাম নাজানো আৰু এয়া মানি প্লান্ট আৰু ইয়াত কি দিছে এইবোৰ নাম নাজানো বাৰু সেইবোৰ এলোভেৰাটো এইটো নতুন এলোভেৰা যদিও ইয়াতে দি থৈ দিয়া আছে পুৰণা টাবেটে তাৰপিছতে সেইকেইটা এটা ফলাব লাগে এনেকৈ আছে অলপ ডাঙৰ টাব আনিব লাগে কিন্তু আনি মানুহকৈ পাহৰি থকা হৈছে এতিয়া আমি যাওঁ গছপুলি ৰুবলৈ তহঁতি এতিয়া লগ হৈ যা আৰু কোৰ কোনে ল'ব ফাংখন কোনে ল'ব ঠিক আছে বৰষুণ দি আছে যে মই কি কৰোঁ ঠিক আছে আমি গৈ আছো এতিয়া বাগানৰ মাজেৰে যাব লাগিব বাৰীৰ মাজেৰে গোটেই তিতিম তথাপি উপায় নাই গৈ আজি কামটো সমাধা কৰি থওঁ এয়া আগে আগে পুলি লৈ আৰু পিছে পিছে মই কোৰখন লৈ গৈ আছো জোক যে কিমান ওলাব ঠিকনা নাই ইমান ডাঙৰ কেঁচু বেছি দূৰত নহয় বাৰু ঘৰৰ পৰা ওচৰতে এইডোখৰতে এই হালধি বাৰী হয় এখন সৰুকৈ আৰু ইয়াতে ৰুব লাগিব এই কিনাৰত অলপ গাঁত খান্দি থোৱা আছে দুটা কেইদিনমান পৰহি দিনা গাঁত খান্দি থৈছিলোঁ আৰু তাতে লগতে গোবৰ মিক্স কৰি ধুনীয়াকৈ গাঁতটো থৈ দিছিলোঁ সাজু কৰি এইটো গাঁতটো আৰু ইয়াত এটা পুলি ৰুব লাগে তো হেৰি কৰ পলিথিনটো এৰাব লাগিব এৰা তহঁতে কৰিবি নে মই কৰোঁ হা পাৰিবি তেনেকৈ নাজানিবি পলিথিনটো গুচাব লাগিব থৈ ল তলত থৈ ল না জোক উঠিব চাবি ভালকৈ হেৰি কৰি দে আৰে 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 ভালকে অঁ তাত থ মাজত থ তই ধুনীয়াটো এতিয়া নুখুলিবি আকৌ তাত খুলিবিগৈ মাটিটো এৰি যাবগৈ তেনেকৈ অঁ তাত থলি ন এতিয়া এইখিনি ভৰাই দিয়া হাতৰ লগত ভৰাচোন একো নহয় বেছি বেছি দত গ'ল বেছি সেই পোট খালে নেকি বেছি পোট খালে হেৰি হ'ব লাগিব এইটো যে বেছি দ হৈ আছিলে নেকি ন পুলিটো চাই গাঁতটো হৈছে নহ'লে হেৰি কৰিব পৰা গ'লহেঁতেন আৰু দিলে মাটি আৰু দিলে হাতৰ লগত দি দে নাই একো নহয় নহয় হাত কেলৈ হেৰি কৰি আছো এইটো পূৰা হেৰি কৰিব লাগিব চা মই কোৰখন লগত টানি দিওঁ ভালকৈ Thank you.
গাত বৰ অল বেছি দ হল হেতু কাৰণে অল মাটি ভৰাই দিয়া হৈছে অকমান মাটি ভৰাই দি হৈ যাব হৈ যাব এতিয়া যা এটু হেৰি ৰুই দে তাতে থৈ দে হেতু হেতু ক পলিথিন তো এটা এৰা মাটিখিনি গুটি এৰাই বলে তো আগতিয়ে খুলিব না লাগিছিল আগৰা খুলি লব হুম এটো এৰাই দে শুনি না জানিছে দে তা মাটিখিনি এৰি যাব হলে গুটি খালি লব লাগিছিল পলিথিন তো ইতানি আছে নেকি থইল হেতু তা তলত থইল ভালকৈ বহি নিদিবি হেৰি জোক উঠিব তাতৈ দে কি হয় হব আৰু এতিয়া বাচিব নে নেবাচে জোৰে গচিকি দে অলপমান কিনাই কিনাই তো মানুহ টো গোটেই উঠি দে তাতে হেঁচা দি দে অঁ আৰু আৰু ইয়াৰ পৰা মাটিখিনি টান আৰু নহয় তাৰ পৰা নহয় সেইখিনিকে টানচোন কিনাই কিনে আকৌ এদিন ভালকৈ মাটি পুতি দিব লাগিব কাইলৈ মানে আহি আকৌ মাটি ভালকৈ পুতি দিম সেইটো নহয় বনখিনিকে লৈছোঁ ইয়াত মাটিখিনি আছে নহয় সেইখিনি ল না হৈ যাব দে আকৌ আকৌ হেৰি কৰি দিম জনা নজনাকে আমাৰ মহানিম পুলি দুটা ৰোৱা হৈ গ'ল এতিয়া আমি টাটা বাই বাইহে মান হেৰি কৰিছোঁ আৰু বাই বাই দিছোঁ আৰু সকলোকে এইটো গচিকি থৈ গ'ল ধুনেচা ঐ তহঁতি হালধি গচিকি থৈছ এইটো ভাঙি গ'ল এইটো গালি দিব ঠিক আছে তহঁতি বাই বাই বুলি কৈ দে